भ्रष्टाचार के खिलाफ असम सरकार अब नो टॉलरेंस नीति अपना रही है। सभी मंत्री पूरी तरह एक्शन मोड में हैं। मंत्री जोगेन मोहन और रंजीत दास ने आह्वान किया है कि कहीं भी भ्रष्टाचार दिखे तो फौरन इसकी सूचना फेसबुक या व्हाट्सएप के जरिए दी जाए। दोनों मंत्रियों ने आश्वासन दिया है कि शिकायत मिलने पर फौरन व्यवस्था की जाएगी, किसी भी कीमत पर भ्रष्ट अधिकारियों तथा कर्मचारियों को नहीं बख्शा जाएगा। মোৰ হোৱাটছএপ নম্বৰ দিব পাৰিব। এই চিষ্টেমৰ কাৰণে আল্টিমেটলি জনসাধাৰণে সকাহ পাব, সেৱা সকলোৱে একো কাম কৰিব নোৱাৰে যেতিয়ালৈ জনসাধাৰণৰ যেতিয়ালৈ জাগ্ৰত নহয়। সেইকাৰণে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই প্ৰতিটো কথা কৈছে যে আমি সকলোৱে এটা জন আন্দোলনৰ এটা ভূমিকা ল'ব লাগিব। ফেচবুক পেজত আমি দিবলৈ এইটো আহ্বান জনাইছোঁ যে কিছুমান খবৰ আমি গাঁৱৰ ভিতৰত বা চাৰ্কল অফিচত কি চলি আছে নাজানো। যদি প্ৰকৃতাৰ্থত তেনেকুৱা শুদ্ধ তথ্যভিত্তিক অভিযোগ পোৱা হয় আমি লগে লগে আমি জানিলে আমি জিলা উপায়ুক্ত বা SDO হওক বা ADC বা চাৰ্কল অফিচাৰ যোগেদি এইখিনি সমস্যাখিনি সমাধান কৰিব পাৰিম। অকল অভিযোগ বুলিয়ে নহয়, আৰু যদি কিবা পৰামৰ্শ থাকে ৰেভিনিউ ডিপাৰ্টমেণ্টৰ ওপৰত ফেচবুক বা হোৱাটছএপৰ যোগেদিও জনাই দিয়ে, আমি সেইখিনি সংশোধন কৰি আমি এই বিভাগটো অধিক গতিশীল কৰা আমি ব্যৱস্থা কৰিব পাৰিম।